মানুহজনক অকালতে হেরুৱাৰ দুখ, প্ৰাপ্যৰ পৰা বঞ্চিত হোৱাৰ ক্ষোভ, ইমান ডাঙৰ কাম কৰি আছে মুখ্যমন্ত্ৰী, আমাৰ সৰু সৰু মানুহবিলাক কিয় কিবা এটা চকু মেলি নাছে, কোনে বুজিব বুকুত ডাও ডাওকৈ জ্বলি থকা জুইকুৰাৰ বেদনা। 15টা বছৰ অতিক্ৰমিলে 30 অক্টোবৰৰ অভিশপ্ত দিনটোৱে। কিবা আছে মা, আজি ঘৰত বাবাই কৰে নাই, মই দোকান দি আছিলোঁ তেতিয়া, মই দীপাক গাড়ী চলাই কিনে বজাৰ কৰি আছোঁ, তুমি চিন্তা নকৰবা, মই আহি আছোঁ মা, এইভাগে আহিবলৈ ল'ৰা ঘূৰি যায়নে। 2008 চনতেই আজিৰ এই অভিশপ্ত দিনটোত এইগৰাকী মাতৃৰ দৰে বহুতে হেৰুৱাইছিল আপোনজনক। সন্ত্ৰাসবাদী সংগঠন NDAP-ৰ ধাৰাবাহিক বোমা বিস্ফোৰণত ৰাঙলী হৈছিল গণেশগুৰি, কাছাৰী, পাণবজাৰ, বহুতৰে সুদা হৈছিল বুকু। আজি তেওঁলোক অকলশৰীয়া, অসহায়, চৰকাৰী সহায় বিচাৰি এতিয়া বহুজন মন্ত্ৰীৰ পদূলিয়ে পদূলিয়ে ঘূৰি ফুৰিছে তেওঁলোক। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক জবাবদিহি ভুক্তভোগী পৰিয়ালৰ, প্ৰাপ্য নিদিলে স্বামীক ঘূৰাই দিয়ক। আচ্ছা, এনেকৈ মই পঢ়ি আছো কিবা কৰি, তেওঁলোকে যদি চন্দ্ৰমোহন পাটোৱাৰী ইয়াতে বহি থাকোঁতে কৈছে মোৰ তাক যাব, মই চাকৰি দিম, এক বছৰে হেঁতি লাভ কৰালোঁ, আজি কাগজখন দেখাওঁ যে এই দুজন নহয়, এই দুজন হয়, সেইযোৰ কেনেকৈ হ'ব, সেইযোৰে নহ'ব নহয়, আমাক পইচা কেইটা আমি ফিৰাই দিম, হাজবেণ্ড মৰিছে, মোক হাজবেণ্ডে এতিয়া ঘূৰাই দিয়ক। মন্ত্ৰীক প্ৰশ্ন পুত্ৰক হেৰুওৱা মাতৃৰো। বোমা বিস্ফোৰণত পুত্ৰক হেৰুৱাই বছৰ বছৰে প্ৰাপ্যৰ বাবে যুঁজি এই মাতৃগৰাকী ভাগৰি পৰিছে। তেওঁৰ অভিযোগ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পতা চৰকাৰে এদিনো নলয় খবৰ। শুনি আছো এটা কথা ছাৰ, ডাঙৰ মানুহ হ'লে আপোনালোকক গ'লে এই গেটত থৈ পেলাই ৰাখি থৈছে, আমাক সোমবা নেদে, কেতিয়া নেদে যদি নেদো বুলি কওক, আমাৰ এটা আশাটো আজি 15 বছৰে সেই জুই বুকুত লৈ আছো, গতিকে ইমান ডাঙৰ কাম কৰি আছে মুখ্যমন্ত্ৰী, আমাৰ সৰু সৰু মানুহবিলাক কিয় কিবা এটা চকু মেলি নাছে, মনত পৰি কি কৰিছে, আমাৰ কি খবৰ লৈছে, আজি 14-15-16 বছৰে পৰি আছে, 16 বছৰ আমাক কি দিছে, আমাৰতো ঘৰত যোৱা নাই, খবৰে লোৱা নাই, আমি কি খাইছোঁ কি খোৱা নাই। আনপিনে এই অনুষ্ঠানতে পোহৰলে আহিল আন এক গুৰুত্বপূৰ্ণ তথ্য, চৰকাৰী তালিকাত নাম সোমাল সন্দেহজনক ব্যক্তিৰ। তলত দুটা বোমা বিস্ফোৰণ নহয়, তলত দুটাই কৈছে, আমি দুটাহে বোমা বিস্ফোৰণ হয়, ওপৰত দুটা নহয়, দেখিলে নহয় এইখন আজি দিয়া কাগজ এইমাত্ৰ। জিলা প্ৰশাসনৰ পৰা এতিয়া এওঁলোকৰ সেইকাৰণে কথাটো গোটেই কনফিউজিং, এইখন কেনেকৈ সোমালে তেওঁলোকেহে জানিব, আমিতো নাজানো। হ'ব বাইদেউ, হ'ব, দৰখাস্ত কেইখন। ভুক্তভোগী পৰিয়ালৰ মতে এয়া চৰকাৰী কাৰ্যালয়তে দুৰ্নীতি হৈছে। সেইজনে মানুহটো আমাৰ চিনাকিয়ে নাই, তেওঁলোকৰ লগত বোমাতে মাৰা যোৱা নাই, আমি এই দুজনে মানুহে চিঠি হেৰি দিছিলোঁ, দৰখাস্ত দি এই দুজনৰ দিব লাগিছে, আৰু 4জনৰ কিয় ভৰাই দিছে। আনপিনে এই ধাৰাবাহিক বোমা বিস্ফোৰণত CGM আদালত চৌহদত প্ৰাণ হেৰুৱাইছিল 4জন লোকে। নিহতসকললৈ শ্ৰদ্ধাঞ্জলি জনালে উকিল সন্থাই। যিটো ধাৰাবাহিক বোমা বিস্ফোৰণ হৈছিল অসমৰ বিভিন্ন ঠাইত, আমাৰ ইয়াতো হৈছিল, বহুকেইজন অধিবক্তা, আমাৰ সতীৰ্থ অধিবক্তা লগতে তৰুণী এইকট বোমা বিস্ফোৰণৰ ফলত নিহত হৈছিল, বহুকেইজন চিৰদিনৰ বাবে ঘূণীয়া হৈছিল, আৰু সেই দিনটো 30 অক্টোবৰ দিনটো উকিল সন্থা গুৱাহাটীয়ে কলা দিৱস হিচাপে পালন কৰি আহিছোঁ। উকিল সন্থা গুৱাহাটীয়ে সন্ত্ৰাসবাদ সদায় বিৰোধ কৰি আহিছোঁ আৰু সন্ত্ৰাসবাদ সদায় বিৰোধ কৰি যাম। এই নিকৃষ্ট কাণ্ডৰ বাবে দোষীয়ে উচিত শাস্তি পাওক, সেয়া সকলোৱে আশা কৰি আছে। অকালতে আপোনজনক হেৰুওৱাৰ বেদনা কোনে বুজিব, সেই শূন্যতা সদায় থাকি যাব। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।